নারী সরবরাহকারীর গ্রাহত অসহায় মহিলা এমাহে নিখোঁজ হয়ে থাকা ঢেকিয়াজুলির মহিলা মুমূর্ষ অবস্থাত উদ্ধার দিল্লীত তিনিমহলীয়া বিল্ডিংৰ পৰা পৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকী দিল্লী আৰক্ষীৰ তৎপৰতাত পৰিচয় ওলাল ঢেকিয়াজুলিৰ মহিলা এমাহ পূৰ্বে ঢেকিয়াজুলিৰ কঠলুডুবৰ এগৰাকী মহিলা ঘৰৰ পৰাই সন্ধানহীন হৈছিল পাঁচ সন্তানৰ মহিলাগৰাকীক প্ৰেমৰ জালত পেলাই ফুচলাই নিছিল একেখন গাঁৱৰেই সুনীল বসুমতাৰীৰ নামৰ লোকজনে সুনীল দৈমাৰীৰ লগত পলাই গৈছিলে মহিলাগৰাকী কেনেকৈ পলাই গৈছিলে পলাই গৈছিলে মানে কি তেওঁৰ ঘৰৰ পৰিয়ালৰ কৈছে যে সুনীলৰ লগতে গৈছে এতিয়ালৈকে ঘূৰি অনা নাই তেওঁলোকে ভাবিছে হয়তো ক'ৰবাত গৈছে দুজনে ফুৰিবলৈ আহিব হয় প্ৰেমজনী পিছতে আমি গম পাইছোঁ তেওঁলোকৰ মাজত প্ৰেমজনীটো কাৰণত পলাই গৈছে বুলি সুনীল প্ৰায় 15-16 দিন পিছত ঘূৰি আহিলে কাক চমজাই দি আহিছে সেইখিনি কথা আমাৰ সুনীলৰ লগত দেখা দেখি হোৱা নাই কথা বতৰাও হোৱা নাই বেলেগ কিবা কথা গম পাইছে দিল্লীত ক'ত হস্পিটেলত আছে কি এতিয়া কোনটো হস্পিটেলত আছে এনেকুৱা দেখা নাই কিন্তু আমাক পুলিচৰ তাত ফটো এখন চাইছোঁ যে হস্পিটেলত চিকিৎসাধীন হৈ আছে মানুহগৰাকী এতিয়াতো আমি সন্দেহ কৰিম যে হয়তো কোনোবা দালাল চক্ৰৰ হাতত পৰি গ'ল নেকি মহিলাজনী দিল্লী আৰক্ষীয়ে মহিলাগৰাকীক সোধপোছ চলাই ঢেকিয়াজুলি আৰক্ষীৰে যোগাযোগ কৰে ইফালে ঢেকিয়াজুলি আৰক্ষীয়ে ঘটনাৰ তদন্ত চলোৱাৰ পিছতে ৰাইজৰ সহযোগত আৰক্ষীয়ে মহিলাগৰাকীক পলুৱাই নিয়া সুনীল বসুমতাৰীক গ্ৰেপ্তাৰ কৰিছে কিন্তু আৰক্ষীৰ জেৰাত সুনীলে মহিলাগৰাকীক দিল্লীলৈ নিয়াৰ কথা অস্বীকাৰ কৰিছে মহিলাগৰাকী কেনেকৈ নাৰী সৰবৰাহকাৰী চক্ৰৰ হাতত পৰিল তাকে লৈ ৰহস্য অব্যাহত আছে মহিলাগৰাকীক ঘূৰাই আনিবলৈ তথা ঘটনাৰ তদন্ত কৰিবলৈ শোণিতপুৰৰ পৰা এটা আৰক্ষীৰ দল দিল্লীলৈ যাবলৈ সাজু হৈছে আনহাতে একে সময়তে জুৰিয়াৰ এগৰাকী মহিলাক বহিৰাষ্ট্ৰ ওমানত বিক্ৰী কৰা ঘটনাইও চাঞ্চল্যৰ সৃষ্টি কৰিছে 4 মাহ পূৰ্বে জুৰিয়াৰ কছাৰী গাঁৱৰ আব্দুল বাৰেকে ফুচুলাই পলুৱাই নি মহিলাগৰাকীক বিক্ৰী কৰি দিছিল ওমানত সম্প্ৰতি ওমানত শাৰীৰিক অসুস্থতাত ভুগি থকা মহিলাগৰাকীয়ে সামাজিক মাধ্যমৰ জৰিয়তে বাৰেকে বিক্ৰী কৰি দিয়াৰ কথা অৱগত কৰে পৰিয়ালক মিছাগতকৈ আনিছে মোক আনি মোক তাতে বিক্ৰী কৰি দিছে এতিয়া মই বহুত অসুস্থ হৈ আছোঁ মোৰ পূৰা বহুত ডাঙৰ বেমাৰ বহুত পেইন হৈ আছে মই বহুত কষ্ট কৰি আছোঁ বাৰেকে কৈছে মোক নিব এতিয়া মোক নিনিয়ে টকাও ডিমাণ্ড কৰিছে 180,000 টকা মই 70,000 টকা দিছোঁ এতিয়া সি ফোন ৰিচিভ নকৰে সি ক'ত আছে মই ক'ব নোৱাৰোঁ ঘৰৰ মানুহেও বিচাৰি নাপায় বাৰকৰ লগত আৰু মানুহ জড়িত আছে ইলিয়াছ নামৰ এটা ল'ৰা আছে আৰু এটা আপোনালোকে অকণমান অনুৰোধ কৰি মোক ইমান যোন যিমান সোনকালে পাৰে ইমান সোনকালে ইয়াৰ পৰা নিয়ক ইফালে মহিলাগৰাকীক ঘূৰাই আনিম বুলি বাৰেক নামৰ ব্যক্তিজনে পৰিয়ালটোক ধন দাবী কৰি ইতিমধ্যে লুটিলে প্ৰায় 70,000 টকা কিন্তু তাৰ পিছতো মহিলাগৰাকীক ঘূৰাই অনাৰ কোনো উমখাম নেদেখি জুৰিয়া থানাত বাৰেকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰে পৰিয়ালে ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিষ ৰূপহীয়াতৰ পৰা মোজামিল হক নিউজ 18 অসম নৰ্থ ইষ্ট